নমস্কার মনামিকা হরমারে মুহূর্তত এটা উদ্বেগজনক খবর লৈ আহিছো আৰু হহতিয়াভাৱে যেটো দেখিবলে পোৱা গৈছে প্ৰচণ্ড গৰম পৰিছে আৰু প্ৰচণ্ড গৰমৰ মাজতে ইতিমধ্যে এলাৰ্টটো জাৰি কৰা হৈছে বৰখন হ'ব বুলি ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জানিব পৰা গৈছে তাৰ মাজতে আমি আপোনালোকক জনাইছো এতিয়া উৎকট গৰম পৰিছে আৰু উৎকট গৰমৰ বাবে এতিয়া বহু লোকৰ দেহত দেখিবলে পোৱা গৈছে নানা ৰোগে দেখা দিছে আমি আপোনালোকক জনাইছো গুৱাহাটীত এই পৰ্যন্ত 37 ডিগ্ৰী চেলছিয়াছতকৈও অধিক হৈছে ঊৰ্ধগামী হৈছে পাৰস্তম্ভ ঊৰ্ধগামী হৈছে অকল অসম বুলি কলে ভুল হব দেখৰ বিভিন্ন প্ৰান্তত ইতে দেখিবলে পোৱা গৈছে উৎকট গৰম পৰিছে দৰ্শক আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি আপোনালোকক গুৰুত্বপূৰ্ণ খবৰ জনাইছো এই মুহূৰ্তত কিয়নো হেহতীয়াভাৱে যিটোকে উৎকট গৰম পৰা পৰিলক্ষিত হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছো পুৱাৰ ভাগতো বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিদৰে দেখিবলে পোৱা গৈছিল উৎকট গৰমৰ মাজতে বৰষুণে সকাহ দিব বুলি ইতিমধ্যে আচলতে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জানিব পৰা গৈছিল যদিও এই পৰ্যন্ত কিন্তু বৰষুণ হোৱা নাই আৰু এক প্ৰকাৰ সৰ্বসাধাৰণ ৰাইজ এতিয়া চিন্তিত হৈ পৰা পৰিলক্ষিত হৈছে কিয়নো ক'ব লাগিব এতিয়া এতিয়া দেখিবলৈ পোৱা গৈছে উৎকট গৰম পৰিছে ৰাজ্যত এতিয়া উৎকট গৰম পৰিছে আৰু প্ৰান্তে প্ৰান্তে এতিয়া দেখিবলৈ পোৱা গৈছে 35 ডিগ্ৰী চেলছিয়াছতকৈও ঊৰ্ধগামী হৈছে পাৰস্তম্ভ এতিয়া ঊৰ্ধগামী হোৱা পৰিলক্ষিত হৈছে আমি আপোনালোকক দৃশ্য দেখুৱাইছো এক প্ৰকাৰ সাধাৰণ জনজীৱন স্তব্ধ হৈ পৰিছে গুৰুত্বপূৰ্ণ খবৰে মুহূৰ্তত জনাইছো কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে উৎকট গৰম আৰু এই উৎকট গৰমৰ বাবে এক প্ৰকাৰ সাধাৰণ জনজীৱন স্তব্ধ হৈ পৰিছে দৃশ্য আমি আপোনালোকক দেখুৱাইছো এতিয়া দেখিবলৈ পোৱা গৈছে দেশৰ বিভিন্ন প্ৰান্তত এতিয়া উৎকট গৰমে দহিছে দেশবাসীক এতিয়া উৎকট গৰমে দহিছে আৰু উৎকট গৰমৰ বাবে এতিয়া প্ৰান্তে প্ৰান্তে এনেধৰণৰ ঘটনা সংঘটিত হৈছে বহু লোকৰ হিটষ্ট্ৰক হোৱা পৰিলক্ষিত হৈছে আৰু হিটষ্ট্ৰক হৈ বহু লোকে ইতিমধ্যে মৃত্যু আঁকোৱালি লৈছে বিহাৰত মৃতকৰ সংখ্যা সৰ্বাধিক বিহাৰত এই পৰ্যন্ত বহু লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে উৎকট গৰমৰ বাবে আৰু সমান্তৰালভাৱে মহাৰাষ্ট্ৰ আৰু ৰাজস্থানতো দেখিবলৈ পোৱা গৈছে প্ৰচণ্ড গৰম পৰিছে প্ৰচণ্ড গৰমৰ বাবে এক প্ৰকাৰ সাধাৰণ জনজীৱন স্তব্ধ হৈ পৰিছে আৰু এই সময়ছোৱাত দেশবাসী সাৱধান হৈ থকাৰ পূৰ্ণ সময় আহি পৰিছে যদিওবা জানিব পৰা গৈছে যিহেতুকে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে যে আগন্তুক কেইবাটাও দিনত ধাৰাষাৰ বৰষুণ হ'ব কিন্তু ক'ব লাগিব এই পৰ্যন্ত কিন্তু বৰষুণ হোৱা নাই আৰু আগন্তুক কেইবাটাও দিনত এনেদৰে এতিয়া দেখিবলৈ আগন্তুক কেইবাটাও দিনত গৰম হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে গৰম পৰাৰ পূৰ্ণ সম্ভাৱনা আছে আমি জনাইছো খবৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে এই সময়ছোৱাত বহু লোকৰ দেহত এতিয়া নানা ৰোগে দেখা দিছে বহু লোকৰ জ্বৰ হৈছে বহু লোকৰ চৰ্দি হৈছে কিয়নো এতিয়া ক'ব লাগিব উৎকট গৰম পৰিছে যিহেতু আৰু এই উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবৰ বাবে বহু লোকে আইচক্ৰীমে হওক নাইবা ক'ল্ড ড্ৰিংকছ এনেধৰণৰ শীতল পানীয় গ্ৰহণ কৰে যাৰ বাবে বহু লোকৰ মৃত্যু বহু লোকৰ আচলতে বহু লোক অসুস্থ হৈ পৰা পৰিলক্ষিত হৈছে বহু লোকৰ চৰ্দি হৈছে কাহ হৈছে জ্বৰ হৈছে সমান্তৰালভাৱে হিটষ্ট্ৰক হৈছে আমি আপোনালোকক জনাইছো খবৰ গতিকে স্বাস্থ্য বিভাগৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে যে এই সময়ছোৱাত আচলতে যি উৎকট গৰম পৰিছে এই সময়ছোৱাত শীতল পানীয় হওক নাইবা আইচক্ৰীম এনেধৰণৰ যিসমূহ খাদ্য আছে এইসমূহৰ পৰা আঁতৰত থাকিবৰ বাবে ইতিমধ্যে স্বাস্থ্য বিভাগৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে আৰু এই সময়ছোৱাত পৰাপক্ষত কুঁহিয়াৰৰ ৰস আৰু পৰাপক্ষত পানী খাবৰ বাবে ইতিমধ্যে স্বাস্থ্য বিভাগ নাইবা চিকিৎসকৰ ফালৰ পৰা ইতিমধ্যে এই আহ্বান জনোৱা হৈছে আৰু পৰাপক্ষত ঘৰৰ পৰা বাহিৰলৈ নোলাব এই সময়ছোৱাত দুপৰীয়াৰ সময়খিনিত অৰ্থাৎ 12 বজাৰ পৰা 3 বজাৰ সময়খিনিত পৰাপক্ষত আপোনালোকে বাহিৰলৈ নোলাব যদিহে অত্যন্ত প্ৰয়োজন নহয় আৰু যদিহে বাহিৰলৈ ওলাবলগীয়া হয় তেতিয়াহ'লে কপাহী কাপোৰ পৰিধান কৰক নহ'লে বা পাতল কাপোৰ পৰিধান কৰক আৰু দেহ থাকি আপোনালোকে বাহিৰলৈ ওলাওক কাৰণ দেখিবলৈ পোৱা গৈছে বহু লোকৰ ইতিমধ্যে মৃত্যু হৈছে হিটষ্ট্ৰক হৈছে উৎকট গৰমৰ বাবে এক প্ৰকাৰ সাধাৰণ জনজীৱন স্তব্ধ হৈ পৰিছে আমি আপোনালোকক জনাইছো খবৰ আৰু আপোনাৰ অঞ্চলৰ বতৰ কেনেকুৱা সেয়াও কিন্তু আমাক কমেণ্টৰ জৰিয়তে জনাব পাৰে কাৰণ দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত যিহেতু উৎকট গৰমে দহিছে আৰু উৎকট গৰমৰ বাবে বিভিন্ন প্ৰান্তত বহু লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে অকল অসম বুলি ক'লে ভুল হ'ব বিভিন্ন প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰচণ্ড গৰমে দহিছে আৰু দেখিবলৈ পোৱা গৈছে বিহাৰ নাইবা ৰাজস্থান এইসমূহ প্ৰান্তত ইতিমধ্যে 40তকৈ ঊৰ্ধগামী হৈছে পাৰস্তম্ভ ইতিমধ্যে ঊৰ্ধগামী হোৱা পৰিলক্ষিত হৈছে আমি আপোনালোকক জনাইছো খবৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে যে আগন্তুক 3টা দিনত বতৰে কালৰূপ ধাৰণ কৰিব সেয়া আমি পুৱাৰ ভাগত বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিদৰে বতৰে তাণ্ডৱ চলাব আৰু আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছিল যে আগন্তুক 3টা দিনত ধাৰাষাৰ বৰষুণ হ'ব কিন্তু এই পৰ্যন্ত কিন্তু বৰষুণ হোৱা নাই আমি আপোনালোকক জনাইছো খবৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যবাসীয়ে গৰমত চটফটাবলগীয়া হৈছে আমি আপোনালোকক জনাইছো খবৰ আৰু এই সময়ছোৱাত বহু লোকৰ দেহত নানা ৰোগে দেখা দিছে আমি আপোনালোকক জনাইছো খবৰ কিয়নো দেখিবলৈ পোৱা গৈছে গৰমৰ পৰা পৰিত্ৰাণ পাবৰ বাবে বহুতে আইচক্ৰীম খায় নাইবা ক'ল্ড ড্ৰিংকছ খায় এনেধৰণৰ ক'ল্ড ড্ৰিংকছ
নিৰ্ধাৰণ কৰে। এনেধৰণৰ খাদ্যসমূহৰ পৰাও ইতিমধ্যে স্বাস্থ্য বিভাগৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে, পৰাপক্ষত এনেধৰণৰ খাদ্য গ্ৰহণ নকৰিব। কাৰণ দেখিবলৈ পোৱা গৈছে এই সময়ছোৱাত যিহেতুকে বহু লোকৰ জ্বৰ হৈছে, চৰ্দি হৈছে, কাহ হৈছে, এইসমূহ খাদ্য খোৱাৰ ফলতে এনেধৰণৰ আচলতে ৰোগে দেখা দিছে বুলি ইতিমধ্যে স্বাস্থ্য বিভাগৰ ফালৰ পৰা জনোৱা হৈছে। পৰাপক্ষত এই সময়ছোৱাত প্ৰচুৰ পৰিমাণে পানী সেৱন কৰক আৰু কুঁহিয়াৰৰ ৰস এনেধৰণৰ যি আচলতে খাদ্য থাকে সেইসমূহ গ্ৰহণ কৰক। আৰু ইতিমধ্যে স্বাস্থ্য বিভাগৰ ফালৰ পৰা যি আচলতে এনেধৰণৰ সতৰ্কবাণী জাৰি কৰা হৈছে সেয়া আমি আপোনালোকক জনালোঁ। ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যিহেতু উৎকট গৰম পৰিছে আৰু উৎকট গৰমৰ বাবে ইতিমধ্যে সাধাৰণ জনজীৱন স্তব্ধ হৈ পৰা পৰিলক্ষিত হৈছে। দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, আপোনাৰ অঞ্চলৰ বতৰ কেনেকুৱা সেয়া কিন্তু আমাক কমেণ্টৰ জৰিয়তে জনাব পাৰে। কাৰণ দেখিবলৈ পোৱা গৈছে উৎকট গৰম গুৱাহাটী মহানগৰীত যদি আমি চাব যাওঁ এই পৰ্যন্ত 34 ডিগ্ৰীতকৈও অধিক হৈছে তাপমাত্ৰা। আমি জনাইছোঁ খবৰ 34 ডিগ্ৰীতকৈও অধিক হৈছে তাপমাত্ৰা, যিহেতুকে বিগত কেইবাটাও দিন ধৰি নেৰানেপেৰা বৰষুণ অব্যাহত আছিল আৰু এই নেৰানেপেৰা বৰষুণৰ পিছতে এতিয়া হঠাৎ এনেদৰে বৃদ্ধি পাইছে, গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে, যাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে বহু লোক অসুস্থ হৈ পৰা পৰিলক্ষিত হৈছে, বহু লোক চিকিৎসাধীন অৱস্থাত আছে, বহু লোকৰ দেহত নানা ৰোগে দেখা দিছে। আমি জনাইছোঁ জ্বৰ কাহৰ সমান্তৰালভাৱে এতিয়া দেখিবলৈ পোৱা গৈছে মূৰৰ বিষ, হিট ষ্ট্ৰক, এনেধৰণৰ আচলতে ৰোগে এতিয়া দেখা দিয়া পৰিলক্ষিত হৈছে সৰ্বসাধাৰণ ৰাইজৰ মাজত। গতিকে এই সময়ছোৱাত দেশবাসী সাৱধান হৈ থকাৰ পূৰ্ণ সময় আহি পৰিছে। আমি জনাইছোঁ খবৰ এতিয়া দেখিবলৈ পোৱা গৈছে আগন্তুক কেইবাটাও দিনত এনেদৰে গৰমে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে। আমি আপোনালোকক জনাইছোঁ এতিয়া উৎকট গৰমে দহিছে সমগ্ৰ দেশবাসীক, এতিয়া উৎকট গৰমে দহা পৰিলক্ষিত হৈছে আৰু সাধাৰণ জনজীৱন এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে। আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ, এতিয়া দেখিবলৈ পোৱা গৈছে বহু লোক অসুস্থ অৱস্থাত আছে আৰু বিহাৰত এই পৰ্যন্ত বহু লোকৰ মৃত্যু হৈছে, উৰিষ্যাতো বহু লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। কিয়নো এইসমূহ প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে ঊৰ্ধগামী হৈছে, পাৰস্তম্ভ ঊৰ্ধগামী হোৱা পৰিলক্ষিত হৈছে, যাৰ বাবে এক প্ৰকাৰ সাধাৰণ জনজীৱন স্তব্ধ হৈ পৰিছে। গতিকে পুনৰবাৰ জনাইছোঁ দেশবাসী সাৱধান হৈ থাকক, কাৰণ এই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে উৎকট গৰমৰ বাবে বহু লোকৰ দেহত ৰোগে দেখা দিছে। গতিকে দেশবাসী সাৱধান হৈ থাকক। আৰু দেখিবলৈ পোৱা গৈছে ৰাজ্যতো উৎকট গৰম পৰা পৰিলক্ষিত হৈছে অসমত আৰু চুবুৰীয়া ৰাজ্যসমূহতো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে গৰমে দহিছে। গতিকে ৰাজ্যবাসী সাৱধান হৈ থাকক, সতৰ্ক হৈ থাকক, কাৰণ এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতু উৎকট গৰমৰ বাবে দেহত নানা ৰোগে দেখা দিছে আৰু পৰাপক্ষত এই সময়ছোৱাত শীতল পানীয় নাইবা কল্ড ড্ৰিংকছ নাইবা আইচক্ৰীম এনেধৰণৰ খাদ্যসমূহ গ্ৰহণ নকৰিব। পৰাপক্ষত এই সময়ছোৱাত অত্যাধিক পৰিমাণত পানী সেৱন কৰক আৰু কপাহী কাপোৰ পৰিধান কৰি আপোনালোকে বাহিৰলৈ ওলাওক। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110। যিকোনো খবৰৰ